যোৱা ডেৰটা বছৰে অসমৰ জীৱনলৈ খুব পৰিকল্পিতভাৱে পৰিৱৰ্তন আনিবলৈ আমি প্ৰয়াস আৰু প্ৰচেষ্টা কৰিছো আজি এটা 15 দিনত আমি 15,000 কোটি টকাৰ কাম হাতত লৈছো অহা জানুৱাৰী মাহত অসমৰ আন জিলাবিলাকটো আমি এই ধৰণে বিকাশৰ এটা পক্ষে কাৰ্যসূচী আৰম্ভ কৰিম মানুহে আমাক প্ৰশ্ন কৰে যে আগৰ চৰকাৰৰ দিনত যদি ইমান টকা নাছিল আজি সেই টকা কৰ পৰা আহিল মানুহে কেতিয়াবা অবিশ্বাস কৰে মানুহে কেতিয়াবা সন্দেহ কৰে মোৰ উত্তৰ এটাই যে আমাৰ অসমখনত কাম কৰাৰ কাৰণে কোনো অসুবিধা নাই অসমলৈ মৰম কৰা আৰু অসমক চেনেহৰ দৃষ্টিৰে চোৱা বহুত ব্যক্তি আমাৰ সমাজত আছে প্ৰধানমন্ত্রী নৰেন্দ্ৰ মোদী ডাঙৰিয়াৰ অকৃত্ৰিম মৰম আৰু অসমৰ উন্নয়নৰ বাবে কাম কৰাৰ তেখেতৰ মনত এক দৃঢ় সংকল্প আছে কিন্তু উন্নয়নৰ পৰিবেশ আমি নিৰ্মাণ কৰিব লাগিব যদি ৰাজ্যখনত বন্দুকৰ শব্দ সকলোৱে দিনে ৰাতিয়ে শুনে ৰাজ্যখনত যদি বন্ধ ধৰ্ণা ধৰ্মঘটৰ ধ্বনি সকলো সময়তে যদি আমি শুনা পাওঁ প্ৰতিটো দিনতে যদি প্ৰতিবাদৰ কাৰ্যসূচী হাতত লয় সেই ৰাজ্যখনত কেতিয়াও উন্নয়ন আহিব নোৱাৰে আজি আমি অসমত যোৱা ডেৰটা বছৰ অসমৰ ৰাইজে আমাক এটা পৰিৱেশ দিছে অসমৰ ৰাইজে আন্দোলন বিবৰ্জিত পৰিৱেশ এটা আমাৰ ৰাজ্যখনত নিৰ্মাণ কৰিছে আৰু অসমৰ ৰাইজে নিৰ্মাণ কৰাৰ এই সুন্দৰ পৰিৱেশৰ সুযোগ লৈ আজি আমাৰ ৰাজ্যখনলৈ আমি এটা উন্নয়নৰ গংগা আমি নমাই অনাৰ বাবে প্ৰয়াস কৰিছো মই যোৱাকালিও মাজুলীত তিনিদিন আগতে মই মাজুলীত কৈছিলো যে অসমৰ ৰাইজে আমাক যদি আৰু পাঁচটা বছৰ আন্দোলন বিবৰ্জিত এটা পৰিৱেশ দিয়ে ধৰ্ণা ধৰ্ণঘট পিকেটিং কথাই কথাই আন্দোলন কথাই কথাই দাবী ধমকি এই ধৰণৰ পৰিৱেশৰ পৰা যদি আমি অসমত এটা সাংস্কৃতিক বৌদ্ধিক আৰু গঠনমূলক পৰিৱেশ নিৰ্মাণ কৰিব পাৰোঁ অসমৰ উন্নয়নক কোনেও বাধা দি ৰাখিব নোৱাৰে অসমৰ বিকাশ আৰু উন্নয়নে আকাশ চুব তাক মই বিশ্বাস কৰোঁ শ্ৰদ্ধাৰ ৰাইজ আপোনালোকৰ আশীৰ্বাদেই হৈছে আমাৰ কাম কৰাৰ অদ্ভুত কৰ্ম প্ৰেৰণা মই আহ্বান জনাম অসমবাসী ৰাইজক আমি যোৱা 30টা বছৰ ধৰ্ণা কৰিলোঁ ধৰ্মঘট কৰিলোঁ আন্দোলন কৰিলোঁ পিকেটিং কৰিলোঁ আমি একো নাপালোঁ কিন্তু আজি যেতিয়া আমি এটা আন্দোলন বিবৰ্জিত পৰিৱেশত থিয় হৈছোঁ তেতিয়া আপোনালোকে যদি মাজুলীৰে মাত্ৰ কল্পনা কৰে যোৰহাটৰ পৰা মাজুলীলৈ দলঙৰ কামো আৰম্ভ হৈছে আৰু মাজুলীৰ পৰা লক্ষীমপুৰলৈ দলঙৰ কামো আৰম্ভ হৈছে যি কাম যোৱা কেইদিনমানত আমি কল্পনা কৰিব পৰা নাছিলো এতিয়া যোৰহাটৰ ৰাইজে যেতিয়া লক্ষীমপুৰলৈ যাব খুজিব আপোনালোকে ডিব্ৰুগড়লৈ যাব নালাগে আপোনালোকে কলিয়া ভোমোৰালৈ যাব নালাগে 2026 চনত ইয়াৰ পৰা নিমাতীলৈ যাব নিমাতীৰ পৰা কমলাবাৰী যাব কমলাবাৰীৰ পৰা লোহিতত যাব লোহিতৰ পৰা সোৱণশিৰি যাব আৰু লক্ষীমপুৰত গৈ আপোনালোকে ভাত পানী খাই আবেলি আকৌ যোৰহাটলৈকে উভতি আহিব পাৰিব এই পৰিৱেশ আন্দোলনে দিয়া নাই কোনোবাই যদি ধাৰণা কৰে যে আন্দোলনে এই পৰিৱেশ দিছে মই তেওঁলোকক কম এই পৰিৱেশ আন্দোলনে দিয়া নাই আন্দোলন বিবৰ্জিত পৰিৱেশে এই উন্নয়ন আমাক দিছে আজি যদি মই গুৱাহাটীৰ কল্পনা কৰোঁ শৰাইঘাটৰ দলং আছিল আজি সেই দলঙৰ সমান্তৰালভাৱে গুৱাহাটী উত্তৰ গুৱাহাটীৰ দলং হৈছে অহা বছৰ নাৰেঙ্গী কুৰুৱাৰ দলং হ'ব পলাশবাৰী শুৱালকুছিৰ দলং হ'ব আন্দোলনে কেতিয়াও গুৱাহাটীক ইমান ডাঙৰ উপকাৰ কৰিব নোৱাৰিলেহেঁতেন আন্দোলন বিবৰ্জিত পৰিৱেশে এই উপকাৰ কৰিব পাৰিছে অহা কেইদিনমানত আমি চেষ্টা কৰিছোঁ যে গহপুৰ আৰু গোলাঘাট সংযোগী দলঙো অসমত হওক এই কামবিলাকৰ কল্পনা সেই মুহূৰ্তলৈকে আমি কৰি থাকিব পাৰিম যি মুহূৰ্তলৈকে অসমৰ পৰিচয় বন্দুকৰ লগত নাথাকে যি মুহূৰ্তলৈকে অসমৰ পৰিচয় ধৰ্ণা ধৰ্মঘটলৈকে নাথাকে শ্ৰদ্ধাৰ ৰাইজ আমি এখন নতুন অসমৰ বুনিয়াদ নিৰ্মাণ কৰিব খুজিছোঁ আৰু যোৱা ডেৰটা বছৰত অসমৰ ৰাইজৰ অকুণ্ঠ মৰম সহায় আৰু সহযোগিতাই আজি অসমক এক উন্নয়নৰ নতুন দিগন্তলৈ লৈ গৈছে
আজি যদি যোৱা ডেৰটা বছৰত আপোনালোকে অবলোকন কৰে আপোনালোকে দেখা পাব মিশন বসুন্ধৰা মিশন ভূমিপুত্ৰ আজি চৰকাৰী কাৰ্যালয়ত প্ৰযুক্তিৰ ব্যৱহাৰৰ জৰিয়তে আমি ৰাইজৰ খেৱা ৰাইজক নিজৰ ঘৰতে পুৱাৰ আজি আমি উপলব্ধ কৰিছো নিবনুৱা যুৱক যুৱতীয়ে আজি এমপ্লয়মেন্ট ৰেজিষ্ট্ৰেচনৰ বাবে কাৰ্যালয় যাব নালাগে পৰিবহন খেৱাৰ বাবে আমি দ্বিতীয় অফিচত যাব নালাগে ৰেভিনিউ খেৱাৰ বাবে আমি কোনোবা কাৰ্যালয় যাব নালাগে মাত্ৰ পোৰ্টেলত আমাৰ সমস্যাটো লিখি দিলে তাৰ সমাধানৰ ৰাস্তা বিচাৰি উলিয়াবলৈ প্ৰয়াস আৰু প্ৰচেষ্টা কৰা হয় আজি প্ৰযুক্তিৰ ব্যৱহাৰেৰে সমগ্ৰ চৰকাৰখনক ৰাইজৰ দুৱাৰ দলিলৈ লৈ অহাৰ বাবে আজি প্ৰয়াস আৰু প্ৰচেষ্টা কৰা হৈছে অসমত যোৱা বিগত নিৰ্বাচনৰ সময়ত আমি দিয়া প্ৰতিটো প্ৰতিশ্ৰুতি আজি পালন কৰাৰ বাবে আমি প্ৰয়াস আৰু প্ৰচেষ্টা কৰিছো আৰু আমি সফলতাৰ পথেৰে আগবাঢ়িছো নিৰ্বাচনৰ সভাত যেতিয়া 1,00,000 চৰকাৰী চাকৰিৰ সংকল্পৰ কথা আমি দোহাৰিছিলো মানুহে অবিশ্বাস কৰিছিল আৰু কোনোবাই যদি বিশ্বাস কৰিছিল তেওঁ ভাবিছিল যে দুৰ্নীতিৰ এখন ডাঙৰ বেহা বেপাৰ চলিব কিন্তু আজি আমি দুৰ্নীতিৰ পৰা বহু দূৰত গৈ 40,000 যুৱক যুৱতীক আমি নিযুক্তি দিলো অহা এমাহ ডেৰ মাহৰ ভিতৰত 30,000 আকৌ নতুন নিযুক্তি হ'ব আৰু সমান্তৰালভাৱে 30,000 নতুন চাকৰিৰ বিজ্ঞাপন ওলাব যাতে 1,00,000 চৰকাৰী চাকৰি দিয়াৰ ব্যৱস্থা আমি অহা 3-4 মাহৰ ভিতৰত সমাপ্ত কৰিব পাৰোঁ তাৰ সমান্তৰালভাৱে আমি চিন্তা কৰিছো যে কি ধৰণে নিবনুৱা যুৱক যুৱতীক স্বনিৰ্ভৰশীল কৰি গঢ়ি তুলিবৰ বাবে অসমত কৰ্ম সংস্কৃতিৰ এক বিশাল আন্দোলন আমি নিৰ্মাণ কৰিব পাৰোঁ আজি চৰকাৰী মূল্যৰে ধান ক্ৰয় ব্যৱস্থাকে আদি কৰি আমি 100 এবৰি নতুন নতুন চিন্তা চৰ্চাৰে অসমৰ অৰ্থনৈতিক জীৱনটোক আমি শক্তিশালী কৰাৰ বাবে প্ৰচেষ্টা কৰিছো আজি অৰুণোদয়ৰ দৰে আঁচনি অসমৰ দুখীয়া নিচলা মানুহৰ বাবে এক আশাৰ বন্তি হৈ জ্বলিবলৈ আৰম্ভ কৰিছে 20,00,000 লোক অৰুণোদয় পাইছিলে যোৱা কালিৰ পৰা আমি আৰু 7,00,000 লোকক অৰুণোদয় আঁচনিত জড়িত কৰাৰ বাবে প্ৰয়াস আৰম্ভ কৰিছো 830 টকাৰ পৰা 1,250 টকালৈকে অৰুণোদয় আঁচনি আজি যাত্ৰা কৰিছে যিসকল দুখীয়া ৰাইজৰ আজি বিনামূলীয়া চাউলৰ বাবে ৰেচন কাৰ্ড নাছিল তেওঁলোকৰো 40,00,000 নতুন লোকক আমি ৰেচন কাৰ্ড দিয়াৰ বাবে আমি আজি সিদ্ধান্ত হাতত লৈছো শ্ৰদ্ধাৰ ৰাইজ অসমৰ দৰিদ্ৰজনৰ কাষত থিয় হোৱাৰ বাবে আমি সংকল্প কৰিছিলো এতিয়া আমি এক নতুন আঁচনি আনিছো যে আমাৰ যিমান মানুহৰ ৰেচন কাৰ্ড আছে সকলো মানুহে অসমৰ চিকিৎসালয় আৰু ভাৰতৰ নিৰ্বাচিত চিকিৎসালয় মাত্ৰ সেই ৰেচন কাৰ্ডখন দেখালেই বছৰি 5,00,000 টকাৰ চিকিৎসা বিনামূলীয়াভাৱে কৰিবলৈ সুবিধা পাব অহা কেইদিনমানৰ ভিতৰতে সেই আঁচনিৰ কামো আমি আৰম্ভ কৰিব খুজিছো শ্ৰদ্ধাৰ ৰাইজ অসমৰ জীৱনলৈ উন্নয়নৰ এক ভগীৰথী যাত্ৰা আমি আৰম্ভ কৰিছো দৰিদ্ৰতা নিৰ্মূলৰ আমি সংকল্প লৈছো অসমৰ জাতীয় জীৱনক নতুনকৈ সজাই পৰাই তুলি আমাৰ ৰাজ্যখনক ভাৰতৰ শ্ৰেষ্ঠতম 5খন ৰাজ্যৰ শাৰীলৈ লৈ যাবৰ বাবে আমি প্ৰচেষ্টা কৰিছো অহা 2023 বৰ্ষটোক আমি শিক্ষাৰ বাবে উৎসৰ্গিত কৰিব খুজিছো অসমৰ যিমান হাই স্কুল আছে প্ৰতিখন হাই স্কুলতে পৰ্যায়ক্ৰমে আমি 8 কোটিৰ পৰা 7 কোটি টকালৈকে আগবঢ়াই অসমত অকল হাই স্কুলসমূহ নিৰ্মাণৰ বাবে আমি 5,000 কোটি টকা আমি খৰচ কৰিব খুজিছো যাতে আমাৰ হাই স্কুলবিলাকে চিধা চিধি ডন বস্কো ছেণ্ট মেৰিজৰ বিল্ডিঙৰ লগত প্ৰতিযোগিতা কৰিব পাৰে তেনেকুৱা এটা পৰ্যায়লৈ অসমৰ আমি হাই স্কুলসমূহক লৈ যাব খুজিছো অসমত আমি কেইবাখনো বিশ্ববিদ্যালয় নিৰ্মাণ কৰিব খুজিছো আৰু অসমৰ কলেজসমূহৰো আৰ্থিক বুনিয়াদ আমি শক্তিশালী কৰিব খুজিছো আমি অহা বছৰটো শিক্ষাৰ সকলো প্ৰকাৰৰ বিকাশৰ বাবে আমি নিয়োগ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছো
আজি মই বিশ্বাস কৰো অনাগত 10টা বছৰ আমাৰ যদি এই ধৰণে প্ৰগতি এই ধৰণে বিকাশৰ যাত্ৰাত আমি গৈ থাকিব পাৰো অসম ভাৰতৰ হসাকৈয়ে পাঁচখন সৰ্বশ্ৰেষ্ঠ ৰাজ্যৰ ভিতৰত এখন হৈ পৰিব মই মাত্ৰ ৰাজ্যক এটাই অনুৰোধ কৰিম যে আমাক এটা পৰিবেশ লাগে অর্থনৈতিক বিনিয়োগৰ বাবে মানুহক পৰিবেশ লাগে শিক্ষাৰ বাবে মানুহক পৰিবেশ লাগে সংস্কৃতিৰ বাবে মানুহক পৰিবেশ লাগে ক্ৰীড়াৰ প্ৰতিভা বিকাশৰ বাবে মানুহক এটা পৰিবেশ লাগে আৰু যদি আমি পৰিবেশটো ধৰি ৰাখিব পাৰো আমাৰ উন্নয়নৰ অশ্বমেধ যজ্ঞৰ ঘোড়া কোনেও ধৰি ৰাখিব নোৱাৰে সেইবাবে আজি জ্ঞান আৰু প্ৰজ্ঞাৰ নগৰী যোৰহাট নগৰত থিয় হৈ মই সমগ্র অসমবাসী রাইজক আহ্বান জানাম যে এটা আন্দোলন বিবর্জিত পরিবেশত অসমক আমি বৌদ্ধিক রাজধানী সংস্কৃতির রাজধানী ক্রীড়ার রাজধানী হিসাবে আমি নির্মাণ করিব পাৰো বিকাশৰ গঙ্গা অসমলৈ আমি স্থায়ীভাবে নমাই আনিব পাৰো মাত্র রাইজৰ সহায় আৰু সহযোগিতাৰ প্রয়োজন শ্রদ্ধাৰ রাইজ যোৰহাটৰ আন আন সমস্যা সম্পর্কেও আমি অবগত যোৰহাটৰ বিধায়ক হিতেন্দ্ৰনাথ গোস্বামী ডাঙৰীয়াই হওক মৰিয়নীৰ বিধায়ক ৰূপজ্যোতি কুৰ্মী ডাঙৰীয়াই হওক দেৰগাঁৱৰ বিধায়ক ভৱেন্দ্ৰনাথ ভৰালী ডাঙৰীয়াই হওক বা তিয়কৰ বিধায়িকা ৰেণুপমা ৰাজখোৱা ডাঙৰীয়ানীয়ে হওক সকলোৱে যোৰহাট জিলাৰ বিভিন্ন সমস্যাৰ সম্পৰ্কে মোক সততে অৱগত কৰে আমাৰ চৰকাৰৰ বিনম্ৰ প্ৰয়াস আৰু প্ৰচেষ্টা হ'ব যে এই সমস্যাসমূহ আমি নিরন্তরভাবে সমাধানৰ পথ আমি বিচাৰি উলিয়াম সাংসদ তপন গগৈ আৰু কামাখ্যা প্ৰসাদ তাসায়ু এই যোৰহাট জিলাৰ উল্লেখযোগ্য উন্নয়নৰ বাবে সদায় মোৰ লগত যোগাযোগ ৰক্ষা কৰে মই ভাবো যে এখেতসকলৰ প্ৰচেষ্টাত আমাৰ যোৰহাটে উন্নয়নৰ নতুন দিগন্তত নিশ্চিতভাৱে ভৰি দিব শ্ৰদ্ধাৰ ৰাইজ আজি মই পুনৰবাৰ যোৰহাটৰ এই খাৰুৱা মাটিত পবিত্ৰ মাটিত আপোনালোকৰ বাবে উন্নয়নৰ কিছু আঁচনি নমাই আনিব পাই মই গৌৰৱ অনুভৱ কৰিছোঁ আপোনালোকে আশীৰ্বাদ কৰিব অনাগত দিনত যোৰহাট আৰু অসমৰ বাবে এনেকৈয়ে যাতে আমি কাম কৰিব যাব পাৰোঁ আমাৰ চৰকাৰখনক আমি যাতে সকলো প্ৰকাৰে ৰাইজৰ সেৱাৰ বাবে সদায়ে আমি তৎপর হৈ থাকিব পাৰো তাৰ বাবে আপোনালোকৰ মই আশীৰ্বাদ বিচাৰিছো পুনৰ এবাৰ আজিৰ এই অনুষ্ঠানত যোগ দিয়া আটাইকে মই পুনৰবাৰ ধন্যবাদ আৰু কৃতজ্ঞতা জনাইছো আৰু অসমৰ পুনৰ নিৰ্মাণৰ বাবে নিৰন্তৰ প্ৰচেষ্টাৰ সংকল্পৰে মই মোৰ বক্তব্যৰ সামৰণি মাৰিছো